নমস্কাৰ বন্ধুসকল, ৱেলকাম টু ইউটিউব চেনেল। বন্ধুসকল, অসম চৰকাৰৰ যিটো সাধাৰণতে 12,600 পদ মুকলি হৈছে বন্ধুসকল, এই 12,600 পদৰ বাবে আপোনালোকৰ সাধাৰণতে কিমান পঢ়িব লাগিব, কিমান ঘণ্টা পঢ়িলে আপোনালোকে এই 12,600 পদত পাছ কৰিব পাৰিব, আৰু তাৰ লগতে এই 12,600ৰ ভিতৰত 1,990 পষ্ট এ বি ডিচিল ভেকেঞ্চি আছে বন্ধুসকল। 10 পাছৰ যিটো আই টি আই ডিপ্লমা, 10++ সাধাৰণতে যিটো আই টি আই ডিপ্লমা টেকনিকেল যিবোৰ সাধাৰণতে পদ আছে সেই পদসমূহ এ বি ডিচিলৰ ভেকেঞ্চি হয় বন্ধুসকল। আৰু আপোনালোকৰ এই 12,600 পদত Grade 3, Grade 4 যিটো পৰীক্ষা হ'ব বন্ধুসকল, কিমান ঘণ্টা পঢ়িব লাগিব, পৰীক্ষা কেতিয়া হ'ব, কি কি পঢ়িব লাগিব বন্ধুসকল, আৰু চিলেবাছ কি হ'ব আপোনালোকক ফুল ডিটেইলছ এইটো ভিডিঅ'ৰ জৰিয়তে জনাই দিম বন্ধুসকল। কোনটো বিভাগত কিমান মাৰ্কাৰ থাকিব আৰু কিবা কি কি প্ৰশ্ন উত্তৰসমূহ আহিব, আৰু আপোনালোকৰ সাধাৰণতে অসমীয়াত সাধাৰণতে ইংলিছ বড়ো সাধাৰণতে কিমানটা ভাষাত পৰীক্ষাটো অনুষ্ঠিত হ'ব, আৰু প্ৰত্যেকখন জিলাতে এই পৰীক্ষাৰ চেণ্টাৰসমূহ দিয়া হ'ব নে নাই বন্ধুসকল। আৰু প্ৰথম বহুত ইম্পৰ্টেণ্ট হ'ব যে কিমান ঘণ্টা পঢ়িব লাগিব, আৰু আপোনালোকৰ চিলেবাছৰ ওপৰত কি কি পঢ়িলে আপোনালোকে এইবোৰ পদ সাধাৰণতে চিলেক্ট হ'ব, আৰু আপোনালোকৰ নপৰাকৈ সাধাৰণতে পৰীক্ষা কেতিয়াও নিদিব বন্ধুসকল। সকলোৱে ছাপোৰ্ট কৰিবলৈ অনুৰোধ জনাইছোঁ। আৰু যিসকলে মোৰ চেনেলটো প্ৰথমবাৰ ভিজিট কৰিছে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, আৰু ছাবস্ক্ৰাইব কৰি দিব প্লিজ, হাজাৰ কোনো কৰিছোঁ কাৰণ 18,000 ছাবস্ক্ৰাইব ইতিমধ্যে হৈ গৈছে, অতি সোনকালে যাতে 20,000 ছাবস্ক্ৰাইব কমপ্লিট কৰি দিয়ে। আৰু আপোনালোকৰ মৰম আশীৰ্বাদৰ বাবে মই যিমানখিনি আগব পাৰিব, আৰু আপোনালোকৰ চেনেল হয় আপোনালোকৰ মৰম আশীৰ্বাদৰ চেনেল, আপোনালোকৰ ছাপোৰ্ট কৰিছে আৰু 18,000 প্লাছ ফেমিলি ইতিমধ্যে হৈ গৈছে মোৰ চেনেলটোত আপোনালোকে মৰম আৰু আশীৰ্বাদৰ বাবে বন্ধুসকল সকলোৱে ছাপোৰ্ট কৰিব, আৰু অতি সোনকালে যাতে 20,000 ছাবস্ক্ৰাইব কমপ্লিট হৈ যায়, আৰু আপোনালোকৰ সাধাৰণতে 18,000 ফেমিলি কম নহয় বন্ধুসকল। সকলো মৰম আৰু আশীৰ্বাদ দিবাৰ আপোনালোকক মই প্ৰতিশ্ৰুতি দিছোঁ। প্ৰতিটো খবৰ, প্ৰতিটো আপডেট, প্ৰতিটো নিউজ আপোনালোকক মই সাধাৰণতে এইটো চেনেলটোৰ পৰা আপোনালোকক মই দিম। এডমিট কাৰ্ড হওক, ৰিটেন এক্সাম হওক, এপ্লাই হওক, প্ৰতিটো খবৰ, প্ৰতিটো আপডেট আপোনালোকে মোৰ চেনেলটোৰ পৰা দায়িত্ব সহকাৰে পাব বন্ধুসকল। আপোনালোকৰ অসম চৰকাৰ যিটো সাধাৰণতে গ্ৰেড 3 তিনিটা ষ্টেপত ভেকেঞ্চি মুকলি হৈছে, গ্ৰেড 4তো তিনিটা ষ্টেপত ভেকেঞ্চি মুকলি হৈছে, তিনিটা ছয়টা ষ্টেপত ভেকেঞ্চি মুকলি হৈছে বন্ধুসকল, তিনিটা ছয়টা ষ্টেপত ভেকেঞ্চি মুকলি হৈছে, ছয়টা ষ্টেপ মিলি আপোনালোকৰ এই তাৰে ভিতৰত এ বি ডিচিল ভেকেঞ্চি আছে বন্ধুসকল। আৰু গ্ৰেড 4ত সাধাৰণতে আৰু দুটা বিভাগ ভেকেঞ্চি আছে, 8 পাছ 10 পাছ বা 12 পাছৰ ভিতৰত আৰু দুটা বিভাগ ভেকেঞ্চি আছে, আৰু এ বি ডিচিলৰ যিটো ভেকেঞ্চি এইটো গ্ৰেড 4তে পেলোৱা হৈছে বন্ধুসকল। আৰু আপোনালোকৰ গ্ৰেড 3তো তিনিটা ষ্টেপত ভেকেঞ্চি মুকলি হৈছে, যিটো সাধাৰণতে 12 পাছ ছায়েন্স ষ্ট্ৰীম, আৰু 12 পাছৰ বাবে এটা গ্ৰেড 3 ভেকেঞ্চি 3,000+ ভেকেঞ্চি মুকলি হৈছে, 4,000+ এইটো সাধাৰণতে বি এ পাছৰ বাবে, আৰু মোটামুটি ড্ৰাইভাৰ ভেকেঞ্চিৰ বাবে কিছুমান ভেকেঞ্চি মুকলি হৈছে গ্ৰেড 3 তিনিটা ষ্টেপ। মোটামুটি 12,600 পদ মুকলি হৈছে, 12,600 পদৰ বাবে আপোনালোকে সাধাৰণতে কি কি পঢ়িব লাগিব, আপোনালোকে কোৱালিফিকেশ্যন আৰু আপোনালোকৰ পৰীক্ষা সাধাৰণতে চেণ্টাৰসমূহ প্ৰত্যেকখন জিলাতে থাকিব, অসমৰ প্ৰত্যেকখন জিলাতে 34খন জিলা আছে, আৰু এখন জিলা নতুনকৈ ই কৰিব পৰীক্ষা হোৱাৰ আগতেই সাধাৰণতে যিটো সাধাৰণতে আপোনালোকৰ লগত আছে বৰপেটাৰ লগত আছে ইতিমধ্যে সেইখন জিলাৰ নতুনকৈ সাধাৰণতে কৰি ঘোষণা কৰি দিব, 35খন জিলা হৈ যাব, 35খন জিলাৰ ভিতৰতে হৈ যাব পাৰে আপোনালোকৰ যিটো আপোনালোকৰ সাধাৰণতে 35খন জিলাতে পৰীক্ষা হৈ যাব পাৰে। কিন্তু আপোনালোকৰ সাধাৰণতে যিটো অনুষ্ঠিত হ'ব যে পৰীক্ষাসমূহৰ বাবে আপোনালোকে প্ৰিপাৰেশ্যন কিমান কৰিব লাগিব বন্ধুসকল, প্ৰিপাৰেশ্যন মোটামুটি সাধাৰণতে জোৰদাৰকৈ কৰিব লাগিব, কাৰণ 3 মাহ পিছতে পৰীক্ষা অনুষ্ঠিত হ'ব মই গম পাওঁ মতে, যিমান সোনকালে হওক 3 মাহ সময় আছে মাজত, আৰু যদি অলপমান দেৰিকৈ হয় মোটামুটি বহুত দিন পাব, কিন্তু আপোনালোকৰ সাধাৰণতে দেৰি আঘাত নাথাকিব, 3 মাহ পিছতে পৰীক্ষা হৈ যাব পাৰে, কাৰণ ইলেকশ্যন আছে 2024 চনত, সাধাৰণতে সেইবাবে 3 মাহ পিছতে পৰীক্ষা হৈ যাব পাৰে, আৰু ইলেকশ্যনৰ পিছত সকলোবোৰ ৰিজাল্ট দি দিব পাৰে। কিন্তু আপোনালোকৰ পৰীক্ষাসমূহ আপোনালোকৰ 3 মাহ পিছতে হাতত ধৰি লওক, নৱম্বৰ ডিচেম্বৰ আৰু জানুৱাৰী মাহটো পাব, ফেব্ৰুৱাৰী মাৰ্চত এই মাৰ্চতে পৰীক্ষা হৈ যাব পাৰে, 3-4 মাহ সময় আছে, মোটামুটি 4 মাহ পাব, যিমান সাধাৰণতে দেৰিকৈ হওক মোটামুটি 4 মাহ পাব আপোনালোকে পঢ়া শুনা কৰিবলৈ। আৰু আজি হৈছে সাধাৰণতে 4-5 তাৰিখ মোকলৈ গমেই পায় বন্ধুসকল, আৰু আপোনালোকৰ সাধাৰণতে বেছি দিন সময়ো নাই, আৰু আপোনালোকে এইবোৰ প্ৰিপাৰেশ্যন কৰিবলৈ হ'লে আপোনালোকৰ জোৰদাৰকৈ প্ৰিপাৰেশ্যন কৰিবলৈ যোৱা সাধাৰণতে যোৱা বছৰত মোটামুটি 26,000 পদত মতে এপ্লাই ফিজ আছিল, তেতিয়া এপ্লাই কৰিছিল 14 লাখ, এইবাৰতো এপ্লাই ফিজেই নাই বন্ধুসকল, সেইবাবে কৈছে বেছিকৈ ল'ৰা ছোৱালী এপ্লাই কৰিব, মোটামুটি 20 লাখ+ হৈ যাব মোৰ মতে, 20 লাখ+ ল'ৰা ছোৱালী এপ্লাই কৰিব, কাৰণ কিমান কাট অফ হাই যাব বন্ধুসকল, যদি পঢ়া শুনা নকৰে তেনেহ'লে এইবোৰ পদত এপ্লাই নকৰিব, কাৰণ বহুতে ক'ব যে মই এপ্লাই কৰিম মোৰ কথা বন্ধুসকল, মোৰ কথা হ'লে কি হ'ব আপোনালোকৰ সাধাৰণতে পৰীক্ষা দিওঁতে বন্ধুসকল, পৰীক্ষা দিব ই কৰিব এইবোৰ বহুত খৰচ হৈ যাব, অলপ চলপ পঢ়া শুনা কৰি আপোনালোকে পৰীক্ষা নিদিলে নিদিয়াই ভাল মোৰ মতে বন্ধুসকল। আপোনালোকে যদি ভালকৈ প্ৰিপাৰেশ্যন কৰি আছে বা পঢ়া শুনা কৰি আছে এতিয়াৰ পৰা, তেনেহ'লে আপোনালোকে পৰীক্ষা দিব, আপোনালোকে চাকৰি পাব, আপোনালোকৰ কপালত থাকিলে বা আপোনালোকে ভালকৈ প্ৰিপাৰেশ্যন কৰি চাকৰি পোৱাটো 100% প্ৰিপাৰেশ্যন ভাল হ'ব, আপোনালোকৰ ইংলিছত বড়ো ভাষাত হ'ব, আপোনালোকৰ সাধাৰণতে অসমীয়াত হ'ব, অসমীয়াত সকলোৱে দিব, অসমীয়াটো বাধ্যতামূলক, অসমত পৰীক্ষা হ'লে অসমীয়া ভাষাত হ'ব বন্ধুসকল, ইংলিছত হ'ব, বড়ো ভাষাত হ'ব, বাংলা ভাষাত, 4টা ভাষাত
পরীক্ষাটো অনুষ্ঠিত হব। বন্ধুসকল ইতিমধ্যে গম পোৱা মতে চারিটা ভাষাতে বা যিকোনো পরীক্ষা চারিটা ভাষাতে অনুষ্ঠিত হব। আর আপনার সাধারণতে যাব পরীক্ষাটো অনুষ্ঠিত হব, এই পরীক্ষা সমূহ আপনার সকলে গমে পায় যে এই পরীক্ষা সমূহ আপনার সাধারণতে বহুত সাধারণতে কঠিন হব আর আপনাদের প্রিপারেশন ভালকে করব লাগবে, কাটঅফটো বহুত হাই যাব, প্রশ্ন কাগজ সমূহ ভালকে প্রিপারেশন করব। আর যদি সাধারণত কাটঅফ হাই না যায় তাহলে আপনার সাধারণত কুয়েশ্চনসমূহ যদি হাইও নহয় কাটঅফটো হাই যাব, আর কুয়েশ্চন টান হলেও কাটঅফটো হাই যাব, কারণ প্রিপারেশন বহুত লসলি করে আছে আর ভালকে প্রিপারেশন করলে আপনার এই পদত পাস করব পড়ি। আর যদি প্রিপারেশন নকরাক কেতিয়াও পরীক্ষা নিদিব বন্ধুসকল, এই পরীক্ষাত আপনার নতুনক আসবলগিয়া আছে আর আপনার স্বাস্থ্যপদ পদ মুক্তি হবলগিয়া আছে, এগ্রিকালচার ভেকেন্সি মুক্তি হয়েছে, আর এই আপনার পিএনআরডি যে পঞ্চায়েতের গ্রামীণ বিভাগ সেইটো বিভাগত ভেকেন্সি মুক্তি হবলগিয়া আছে। বন্ধুসকল এই পদ অতি সোনকালে নোটিফিকেশনটো মুক্তি হয়ে থাকবে। বন্ধুসকল আপনাদের এপ্লাইন করব, ভালকে প্রিপারেশন করক, আর প্রিপারেশন করলেহে আপনাদের সাকসেস হব, প্রিপারেশন করলেহে চাকরি একটা লোক সকলে সাপোর্ট করব, চ্যানেলটা সাবস্ক্রাইব করে দেব, প্রতিটি খবর প্রতিটি আপডেট আপনাদের।